সুপ্ৰভাত প্ৰিয়দৰ্শকসকল পোনপ্ৰথমে আজি দৈনিক ৰাশিফলৰ শিতানলৈ সকলোকে স্বাগতম জনাইছোঁ আজি হৈছে অসমীয়াৰ ঊনৈছশ পঞ্চল্লিছ শকাব্দৰ মাঘ মাহৰ পাঁচ তাৰিখ শনিবাৰ আৰু আজি ইংৰাজী হৈছে দুহেজাৰ চৌব্বিছ চনৰ জানুৱাৰী মাহৰ বিছ তাৰিখ পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে শুক্লপক্ষৰ দশমী তিথি ৰাতি দহ বজালৈ চলি থাকিব আজি নক্ষত্ৰ হৈছে কৃত্তিকা নক্ষত্ৰ শেষ ৰাতি পাঁচ বাজি একচল্লিছ মিনিটলৈকে চলি থাকিব আজি সূৰ্য উদয়ৰ সময় হৈছে ৰাতিপুৱা ছয় বাজি পোন্ধৰ মিনিট চল্লিছ ছেকেণ্ডত আৰু আজি সূৰ্যস্তৰ সময় হৈছে বিয়লি চাৰি বাজি পঞ্চাছ মিনিটত আজি জন্মগ্ৰহণ কৰা জাতক জাতিকাসকলৰ জন্মৰাশি হ'ব মেষ ৰাশি ক্ষত্ৰিয় বৰ্ণ হ'ব ৰাক্ষসকণ মেঘৰ অস্থি হ'ব মাহেন্দ্ৰ যুগ অস্তোত্তৰীমতে ৰবিৰ দশা আৰু বিংক্ষুত্ৰৰীমতেও ৰবিৰ দশাকৈ লাভ কৰিব কিন্তু দিনৰ বাৰ বাজি পাঁচ মিনিট যোৱাৰ পিছত যদি কাৰোবাৰ জন্ম হয় তেতিয়াহ'লে কিন্তু বৃষ ৰাশি হ'ব শুদ্ধ বৰ্ণ হ'ব অৱশ্যে শেষ ৰাতি পাঁচ বাজি একচল্লিছ মিনিট যোৱাৰ পিছত যদি কাৰোবাৰ জন্ম হয় তেতিয়া কিন্তু মনুষ্য গণ হ'ব সাপৰ অস্থি আৰু বিংক্ষুত্ৰৰীমতে চন্দ্ৰদশা লাভ কৰিব আজি আদ্যৰিতু হ'লে সাতদিনীয়া প্ৰতিহিতা যোগ পাব আজি ৰাহুকাল চলি থাকিব দিনৰ আঠ বাজি একাৱন্ন মিনিটৰ পৰা দহ বাজি বাৰ মিনিটলৈ গতিকে এইখিনি সময়ত পৰালৈ কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি নকৰিব কিয়নো ৰাহুকালত কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰাটো সিমান লাভদায়ক নহয় তাৰ বিপৰীতে দিনটোৰ ভিতৰত অতিকে শুভ সময়খিনি হৈছে দিনৰ দহ বাজি বাৰ মিনিটৰ পৰা বাৰ বাজি বিৰাল্লিছ মিনিটলৈ গতিকে দিনটোৰ ভিতৰত যদি কিবা শুভ কামৰ আৰম্ভ কৰিবলগীয়া আছে এইখিনি সময়ত আপোনালোকে আৰম্ভ কৰিব পাৰিব এইখিনি সময়ত যিকোনো ধৰণৰ শুভকামৰ আৰম্ভণি কৰাটো আপোনালোকৰ বাবে লাভদায়ক হ'ব আজি দেশ হ'ল থাকিব পূৱ দিশত গতিকে পৰালৈ পূৱ দিশত যাত্ৰা নকৰিব অৱশ্যে অত্যন্তভাৱে যদি সেই দিশত ক'ৰবাত যাবলগীয়া থাকে তেতিয়াহ'লে অৱশ্যে মুখত যিকোনো ধৰণৰ মিঠা বস্তু লৈও আপোনালোকে সেই দিশে যাত্ৰা কৰিব পাৰিব ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টোত এটা লাইক কৰিব আপোনালোকৰ এটা এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই গৈ থকাত আমাক অকণমান উৎসাহ দিয়ে গতিকে ভিডিঅ'টোত এটা লাইক কৰিব বুলি আশা ৰাখিলোঁ আৰু যদি আজি পোনপ্ৰথমবাৰৰ বাবে এই চেনেলটোলৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেলাইকানটো দবাই অল কৰি ৰাখিব তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাশিফলসমূহ সদায় পাই থাকিব প্ৰথমে মেখৰাশিৰ পৰা আৰম্ভ কৰিছোঁ মেখৰাশিৰ ব্যক্তিসকলৰ আজি ঘৰুৱা সম্পত্তি বৃদ্ধি পাব গতিকে ঘৰত হয়তো কিবা নতুন সম্পত্তিৰ আগমন হ'ব পাৰে দিনটো অৱশ্যে এওঁলোকৰ বাবে অতি ৰোমাণ্টিক আৰু আনন্দদায়কভাৱে পাৰ হ'ব আজি দিনটোৰ কোনোবা কোনোবা সময়ত আপুনি আৰ্থিকভাৱেও লাভান্বিত হ'ব পাৰিব গতিকে ধন টকা পইচাৰ কম বেছি পৰিমাণে হ'লেও আপোনাৰ হাতলৈ আগমন হ'ব আজি যান বাহন চলোৱাৰ ক্ষেত্ৰত অকণমান সতৰ্ক হোৱাটো ভাল হ'ব প্ৰিয়জনৰ কোনো কথাই আপোনাৰ মনত আনন্দ দিব গতিকে প্ৰিয়জনৰ কিবা সৰু কথাইও হয়তো আপোনাক অকণমান সুখী কৰি তোলা দেখা যাব আজি যদিও দিনটো ব্যস্তভাৱে পাৰ হ'ব সময়ো আপুনি নিজৰ বাবে উলিয়াব পাৰিব মন পচন্দৰ কামো আপুনি আজিৰ দিনটোত কৰিব পাৰিব গতিকে যদিও কৰ্ম ব্যস্ততা থাকিব তথাপি নিজৰ পচন্দৰ মতে এওঁলোকে কাম বনবোৰ আজি কৰা দেখা যাব আজি ঘৰৰ কোনোবা সদস্যক লগত লৈ ক'ৰবাত হয়তো ভ্ৰমণ নতুবা যাত্ৰা হ'ব পাৰে আজি ঘৰুৱা খৰচৰ মাত্ৰাও অকণমান দেখা পোৱা গৈছে বিশেষকৈ ঘৰৰ হয়তো আপুনি পাকঘৰৰ কিবা হয়তো খৰচ কৰিবলগীয়া হ'ব পাৰে বাকী অন্য সকলো দিশত তেওঁলোকৰ শুভ আৰু মংগলময়ভাৱেই দিনটো পাৰ হ'ব বিদ্যাৰ্থীসকলৰ আজি বিশেষকৈ দুৰ্বল বিষয়ত আজি জ্ঞান অৰ্জনৰ যুগ দেখা পোৱা গৈছে তেনে বিষয়ত আজি শিকাৰ ইচ্ছা অকণমান বৃদ্ধি পাব বাকী দিনটোৰ বাবে শুভ সংখ্যা থাকিব আজি আঠ আৰু শুভ ৰং হ'ব আজি গোলপীয়া বিষৰাশী বিশ ৰাখী ব্যক্তিসকলৰ আজি সুস্বাস্থ্যৰ যোগ দেখা পোৱা গৈছে গতিকে বিগত দিনত যদি স্বাস্থ্য দুৰ্বলো হৈ আছিল আজি স্বাস্থ্যত সবলতা আহিব হাঁহি ধেমালি আৰু বিশেষকৈ মন পচন্দৰ আজি কাম বনবোৰ এওঁলোকে কৰিব বিচৰা দেখা যাব দিনটো খুব আনন্দদায়কভাৱে পাৰ হ'ব আজি ধন এওঁলোকে উচিত পথত খৰচ কৰিব পাৰিব গতিকে যদিও খৰচ হ'ব আপোনাৰ সৎ পথত ধন খৰচ হোৱা দেখা যাব এই ৰাখি ব্যক্তিসকলৰ আজি কোনো সম্বন্ধীয় ব্যক্তি নতুবা কোনোবা প্ৰিয় বন্ধুৰ পৰা হঠাৎ হয়তো কিবা উপহাৰ লাভ কৰিব পাৰে প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা অকণমান মধ্যম কিয়নো প্ৰেমত হয়তো বিফল হ'ব পাৰে নতুন প্ৰেমত বিফল হোৱাৰ সম্ভাৱনা যথেষ্ট দেখা পোৱা গৈছে কিন্তু এওঁলোকৰ আজি আচাৰ ব্যৱহাৰ আৰু স্বভাৱ চৰিত্ৰ খুব নম্ৰ হৈ পৰা দেখা যাব গতিকে সমাজত লোকপ্ৰিয়তাও আপোনাৰ বৃদ্ধি পাব আজি আকৰ্ষণীয়তা বাঢ়িব দৈহিক সৌন্দৰ্য বৃদ্ধিৰ যুগ আজি প্ৰবল দেখা পোৱা গৈছে ইয়াৰ বাহিৰে ঘৰৰ পৰা যদি ক'ৰবাত আপুনি আঁতৰত থাকে তেতিয়াহ'লে হয়তো ঘৰলৈ সঘনাই মনত পৰি থাকিব পাৰে কিন্তু এই ৰাখি ব্যক্তিসকল বিদ্যাৰ্থীসকলৰ আজি পঢ়া শুনাত আগ্ৰহ ধতি অন্যৰ তুলনাত বৃদ্ধি পাব গতিকে পঢ়া শুনাৰ ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো আজি ধুনীয়াকৈ পাৰ হ'ব আজি শুভ সংখ্যা থাকিব আপোনাৰ বাবে হাত আৰু শুভ ৰং হ'ব আজিৰ বাবে সেউজীয়া মিথুন ৰাশি মিথুন ৰাশি ব্যক্তিসকলৰ আজি হয়তো পুৰণা সমস্যা পুনৰ হয়তো আহিব পাৰে গতিকে অকণমান সতৰ্ক হৈ চলাটো ভাল হ'ব আজি বিদ্যাৰ্থীসকলৰ বাবে অৱশ্যে পঢ়া শুনাৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো অতি উত্তম দেখা পোৱা গৈছে আজি ধন উপাৰ্জন কৰিবলৈ এওঁলোকে চেষ্টা যথেষ্ট কৰা দেখা যাব অৱশ্যে ধন কিছু সঞ্চয়ো আজি কৰিব পাৰিব আপোনাৰ হাতত কম বেছি পৰিমাণে হ'লেও ধনৰ সঞ্চয় হ'ব মনত অকণমান ভয় ভাৱ চলিব পাৰে কিন্তু সৰু কথাত খঙৰ মাত্ৰাও অকণমান বাঢ়িব পাৰে গতিকে যিমান পাৰে নিজক নিয়ন্ত্ৰণ কৰি ৰখাৰ চেষ্টা কৰিব এই ৰাখি ব্যক্তিসকলে আজি যিকোনো কাম আনৰ সৈতে লগ হৈহে কৰিব বিচৰা দেখা যাব অকলে হয়তো কাম বন কৰাৰ ইচ্ছা অকণমান কমিব পাৰে আজি প্ৰিয়জনেও আপোনাক যথেষ্ট গুৰুত্ব আৰু যত্ন কৰিব গতিকে সম্বন্ধৰ ক্ষেত্ৰৰ ফালৰ পৰাও অতি সুন্দৰভাৱে পাৰ হ'ব কোনোবা ব্যক্তিক লগত লৈ হয়তো আপুনি বজাৰ কৰিব যাবলগীয়াও হ'ব পাৰে খৰচৰ মাত্ৰাও অকণমান বজাৰ সামাৰ কৰাত কিছু দেখা পোৱা গৈছে ঘৰুৱা বজাৰ হয়তো আপুনি কৰিবলগীয়া হ'ব পাৰে বাকী ৰাখি ব্যক্তিসকলৰ আজি দিনটোৰ অন্তিম সময়ত হয়তো আলহীৰ কিবা শুভ খবৰে আপোনাৰ মন কিছু অকণমান আনন্দিত কৰি তুলিব হয়তো কোনো প্ৰিয় আলহীৰ কিবা শুভ খবৰ দিনটোৰ সন্ধিয়াৰ ভাগত আপুনি লাভ কৰিব পাৰে বাকী অন্য সকলো দিশত এই মিথুন ৰাখি ব্যক্তিসকলৰ দিনটো আজি শুভ আৰু মংগলময়ভাৱেই পাৰ হ'ব আজি শুভ সংখ্যা থাকিব পাঁচ আৰু শুভ ৰং হ'ব গেৰুৱা কৰ্কট ৰাশি কৰ্কট ৰাশি ব্যক্তিসকলৰ আজি অযথা ব্যয় অকণমান বাঢ়িব হয়তো অদৰকাৰী ক্ষেত্ৰত খৰচৰ মাত্ৰা অকণমান বাঢ়িব পাৰে কিন্তু আপোনাৰ আজি স্বভাৱ চৰিত্ৰ আচৰণ কিছু শিশুৰ দৰে হৈ পৰা দেখা যাব শিশুকালত কৰি ভালপোৱা কাম বনবোৰো আজি হয়তো আপোনাৰ কৰাৰ ইচ্ছা যাব পাৰে এই ৰাখি ব্যক্তিসকলে আজি নিজৰ স্বাস্থ্যৰ বাবে অকণমান খৰচ কৰা দেখা যাব দৈহিক সৌন্দৰ্য বৃদ্ধি নতুবা আপোনাৰ ড্ৰেছ পাতিৰ ক্ষেত্ৰতো আপুনি হয়তো খৰচ কৰিবলগীয়া হ'ব পাৰে আজি ঘৰৰ কাম কাম বনবোৰো তেওঁলোকে অতি সোনকালে অংশগ্ৰহণ কৰা দেখা যাব গতিকে ঘৰৰ কাম বনো হয়তো আপুনি কৰিবলগীয়া হ'ব পাৰে সৰু সুৰা কামে আপোনাৰ ভাগৰ লগুৱাব পাৰে গতিকে অকণমান কাম বন কৰিলে হয়তো ভাগৰো আজি লাগিব পাৰে আজি ঘৰৰ কোনো আপোনাতকৈ সৰু ব্যক্তিক লগত লৈ হয়তো বিশেষকৈ বজাৰ কৰিব নতুবা ক'ৰবাত ফুৰিব যোৱাৰো হয়তো ইচ্ছাও যাব পাৰে কিন্তু আধ্যাত্মিকতাৰ প্ৰতি অকণমান ৰুচি বাঢ়িব হয়তো ধৰ্মৰ ওপৰত বিশ্বাস বিশেষকৈ ভগৱানৰ ওপৰত বিশ্বাস আজি অকণমান বৃদ্ধি পাব এই ৰাখি ব্যক্তিসকলে আজি কিতাপ পঢ়াৰো অকণমান গুৰুত্ব দিব পাৰে গতিকে পঢ়া শুনাৰ প্ৰতিও ৰুচি অকণমান বাঢ়িব অন্য দিনৰ তুলনাত মনত আজি অতি সহজতে অতি সোনকালে ক'ৰ পৰা ধন উপাৰ্জন কৰিব পাৰি তেনেধৰণৰ চিন্তাও আজি চলি থাকিব পাৰে বাকী অৱশ্যে দিনটোৰ বাবে শুভ সংখ্যা থাকিব আজি ন আৰু শুভ ৰং হ'ব গোলপীয়া এইবাৰ আহিছোঁ সিংহৰাশিলৈ সিংহৰাশি ব্যক্তিসকলৰ আজি আশা আকাংক্ষাসমূহ কিছু উচ্চ হ'ব গতিকে মনত উচ্চ চিন্তাধাৰা আজি আহিব পাৰে আজি বিপৰীত লিংগৰ পৰা সঁহাৰি প্ৰাপ্তিৰ সম্ভাৱনাও যথেষ্ট আছে আকস্মিক লাভৰ প্ৰবল সম্ভাৱনা আছে গতিকে আকস্মিকভাৱে হয়তো কিবা আৰ্থিকভাৱেও আপুনি লাভাম্বিত দিনটোৰ ভিতৰত হ'ব পাৰে আজি পৰিয়ালৰ হয়তো আপুনি অকণমান গুৰুত্ব যত্ন ৰাখিবলগীয়া হ'ব পাৰে দিনটো কিন্তু প্ৰেমৰ ফালৰ পৰা অত্যন্ত ৰোমাণ্টিক ভাৱত পাৰ হ'ব আজি যিকোনো কাম যিকোনো সিদ্ধান্ত আপুনি সোনকালে ল'বলগীয়া হয়তো হ'ব পাৰে গতিকে সোনকালে কাম বনবোৰ কৰিলে আপোনাৰ কৰ্মত অগ্ৰগতি হ'ব যদি অকণমান পিছ পৰি থাকে তেতিয়াহ'লে হয়তো কাম বনবোৰত কিছু পলম হ'ব পাৰে কিন্তু এই ৰাখি ব্যক্তিসকলৰ আজি সকলো সমস্যা দিনটোৰ সন্ধিয়াৰ সময়ত নোহোৱা হ'ব দিনটোৰ আৰম্ভণিত যদিও অকণমান সৰু সুৰা সমস্যা চিন্তা আহি থাকিব পাৰে তথাপি দিনটোৰ শেষৰ ভাগত সকলো ধৰণৰ সমস্যা আজি দূৰ হ'ব লগতে ঘূৰা ফুৰাত অকণমান হয়তো মন যাব পাৰে ঘৰত থকাতকৈ এওঁলোকে ঘূৰা ফুৰা কৰি কিছু ভাল পোৱা দেখা যাব বাকী অন্য সকলো দিশত দিনটো শুভভাৱেই পাৰ হ'ব শুভ সংখ্যা থাকিব আজিৰ বাবে সাত আৰু শুভ ৰং হ'ব সেউজীয়া কন্যাৰাশি কন্যাৰাশি ব্যক্তিসকলৰ আজি ভোগবিলাসৰ যুগ দেখা পোৱা গৈছে গতিকে সুস্বাদু ভোজনো হয়তো ক'ৰবাত আপুনি খোৱাৰ সুবিধা লাভ কৰিব পাৰে আজি ৰাখি ব্যক্তিসকল অকণমান আশাবাদী হৈ থকা দেখা যাব নিজক যিমানে আপুনি পজিটিভ কৰিব যিমান আত্মবিশ্বাস আপুনি নিজৰ বৃদ্ধি কৰিব সিমানেই আপোনাৰ দিনটো আজি আৰু অকণমান শুভ হৈ পৰিব আজি দিনটোৰ আৰম্ভণিতে হয়তো কিবা লাভ হ'ব পাৰে গতিকে দিনটোৰ আৰম্ভণিতে কোনোবা ক্ষেত্ৰত আপুনি লাভান্বিত হোৱাৰ সম্ভাৱনা প্ৰবল আছে খৰচ যদিও বাঢ়িব তথাপি ধনৰো বৰ বিশেষ অভাৱ আজিৰ দিনটোত নহয় ক'ৰবাৰ পৰা নিমন্ত্ৰণ আপুনি বিশেষভাৱে লাভ কৰিব কোনোবা ব্যক্তিয়ে আজি নিমন্ত্ৰণ দিব পাৰে ইৰাশী ব্যক্তিসকলে আজি অকণমান চেষ্টাতে কাম বনবোৰ সুকলমে হৈ পৰিব গতিকে চেষ্টাত সফলতাৰ বিশেষ যোগ দেখা পোৱা গৈছে ভাগ্যৰ উদয় হ'ব ভাগ্যৰ বলত আপোনাৰ কাম কাজ নতুবা সকলো কামত অতি সোনকালে সহজতে হৈ পৰা দেখা যাব আজি প্ৰতিযোগিতামূলক ক্ষেত্ৰত আপুনি অংশগ্ৰহণ কৰাটো ভাল হ'ব প্ৰতিযোগিতামূলক যিকোনো কামত আপোনাৰ শুভল প্ৰাপ্তিৰ সম্ভাৱনা যথেষ্ট আছে ইৰাশী ব্যক্তিসকল আজি ছ'চিয়েল মিডিয়াত অকণমান বেছি এক্টিভ হৈ থকা দেখা যাব হয়তো মোবাইল অকণমান বেছিকৈ ব্যৱহাৰ কৰিব পাৰে বিদ্যাৰ্থীসকলৰ পঢ়াত আজি জ্যেষ্ঠ ব্যক্তিৰ কথা শুনিবলগীয়া হয়তো হ'ব পাৰে জ্যেষ্ঠ ব্যক্তিয়ে কিবা উপদেশো আজি পঢ়া শুনাৰ ক্ষেত্ৰত দিব পাৰে বাকী সকলো দিশত দিনটো শুভভাৱেই পাৰ হ'ব শুভ সংখ্যা থাকিব আজিৰ বাবে পাঁচ আৰু শুভ ৰং হ'ব হালধীয়া তোলাৰাশি তুলাৰাশি ব্যক্তিসকলে আজি সৎ পথ অৱলম্বন কৰা দেখা যাব লগতে ভাল ভাল কথা জনাৰ শিকাৰ আজি ইচ্ছা প্ৰবল বাঢ়িব গতিকে এওঁলোকৰ মনত আজি ভাল চিন্তাধাৰা চলি থকাও দেখা যাব আজি এই ৰাখি ব্যক্তিসকলে যদি ক'ৰবাৰ পৰা ধন পাম বুলি ভাবি আছিল তেনে ধন প্ৰাপ্তিৰ সম্ভাৱনা প্ৰবল দেখা পোৱা গৈছে কিন্তু নিজক নিয়ন্ত্ৰণ কৰি ৰাখিব কিয়নো কাজিয়া পেচালৰ পৰা দূৰত থকাটোৱে আপোনাৰ দিনটোৰ বাবে ভাল হ'ব আজি হাঁহিমুখে আপুনি সকলো সমস্যা সমাধান কৰিব পাৰিব আপোনাৰ হাঁহি হাঁহি নতুবা ধেমালিয়াৰ স্বভাৱে সমাজত লোকপ্ৰিয়তাও বৃদ্ধি কৰিব আজি নতুন কথা জনাৰ প্ৰবল সম্ভাৱনা দেখা পোৱা গৈছে ইৰাশী ব্যক্তিসকলৰ যিসকল বিবাহৰ উপযুক্ত ব্যক্তি তেওঁলোকৰ ঘৰত বিবাহৰ আলোচনা হয়তো আজি চলিব পাৰে আজি সৰু আপোনাতকৈ সৰু ভাতৃ ভগ্নীৰ সৈতে হয়তো লগ হৈ ক'ৰবাত ফুৰিব যাবলগীয়াও হ'ব পাৰে আজি সম্বন্ধত সকলোৰে সৈতে সুদৃঢ়তা আহিব গতিকে সম্বন্ধ আজি সকলোৰে সৈতে খুব সুন্দৰ হৈ পৰা দেখা যাব বিদ্যাৰ্থীসকলৰ অকণমান পঢ়াত কিছু মনোযোগ দিনটোৰ শেষৰ ভাগত কমিব পাৰে বাকী দিনটোৰ বাবে শুভ সংখ্যা থাকিব আঠ আৰু শুভ ৰং হ'ব সেউজীয়া বেছিক ৰাখি বেছিক ৰাখি ব্যক্তিসকলৰ আজি ৰাজনীতিত অতি শুভ দেখা পোৱা গৈছে লগতে কৰ্মক্ষেত্ৰত হয়তো জ্যেষ্ঠ ব্যক্তিৰ পৰা অকণমান প্ৰেছাৰ পৰিব পাৰে হয়তো কাম বন কৰাৰ দায়িত্ব জ্যেষ্ঠ ব্যক্তিয়ে অকণমান বেছিকৈ দিব পাৰে আজি একাগ্ৰ হৈ কাম কৰাত অকণমান কিছু খেলি মেলি হ'ব পাৰে কিন্তু এই ৰাখি ব্যক্তিসকলে আজি কিবা নহয় কিবা নতুন কথা শিকিব পাৰিব আজি ধৈৰ্য অকণমান কম হোৱা দেখা যাব গতিকে ধৈৰ্য যিমান পাৰে বৃদ্ধি কৰাটোৱে আপোনাৰ বাবে ভাল হ'ব প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো কিন্তু আপোনাৰ বাবে অতি সুন্দৰ দেখা পোৱা গৈছে কাম বনৰ পৰা সোনকালে ঘৰলৈ উভতি অহাৰ মন যাব পাৰে অৰ্থাৎ বৰ বিশেষ কাম কৰাৰ ইচ্ছা আজি নাথাকিব পাৰে কিন্তু এই ৰাখি ব্যক্তিসকলৰ আজি বন্ধুত্ব সুদৃঢ় হৈ পৰিব গতিকে বন্ধুত্বৰ ক্ষেত্ৰখন আপোনাৰ বাবে দিনটোৰ অতি শুভ আজি ঘৰত সৰু সুৰা সম্পত্তি হয়তো বৃদ্ধি পাব পাৰে আজি দিনটোৰ ভিতৰত কিবা নহয় কিবা ভাল সুবিধাও আপুনি পাব পাৰে আকস্মিকভাৱে কিবা সুবিধা প্ৰাপ্তিৰ সম্ভাৱনা দেখা পোৱা গৈছে ইয়াৰ বাহিৰে যদি কাৰোবাক আপুনি কিবা কাম কৰিম বুলি প্ৰতিশ্ৰুতি দিয়ে সেই কাম হয়তো আজিৰ দিনটোত নহ'ব পাৰে গতিকে যিমান পাৰে প্ৰতিশ্ৰুতি নিদি আপুনি দিনটোত আগবঢ়াটো ভাল হ'ব বাকী অৱশ্যে দিনটোৰ বাবে শুভ সংখ্যা থাকিব আজি এক আৰু শুভ ৰং হ'ব ক্ৰীমবৰণীয়া ধনুৰাশি ধনুৰাশি ব্যক্তিসকলৰ অত্যাধিক আজি পৰিশ্ৰম বৃদ্ধি পাব লগতে এওঁলোকৰ দায়িত্ব আজি যথেষ্ট বাঢ়িব পাৰে কিন্তু এই ৰাখি ব্যক্তিসকলে আজি বন্ধুৰ সৈতে ক'ৰবাত ঘূৰা ফুৰা কৰিব যোৱাৰো সম্ভাৱনা যথেষ্ট আছে হয়তো কোনোবা প্ৰিয় বন্ধুৰ সৈতে ক'ৰবাত ফুৰিব যোৱাৰ প্লেন এওঁলোকে বনাব পাৰে আজি ধনৰ কিছু প্ৰয়োজনীয়তা আহিব যদিও খৰচৰ মাত্ৰাও অকণমান বাঢ়িব পাৰে এই ৰাখি ব্যক্তিসকলে নিচাযুক্ত দ্ৰব্য সেৱন কৰাৰ পৰা আজি অকণমান দূৰত থাকিব আজি নতুনকৈ প্ৰেম সম্বন্ধ কাৰোবাৰ সৈতে গঢ়ি উঠিব পাৰে অৱশ্যে যদিও কিছু কৰ্মত ব্যস্ত থাকিব তথাপি এওঁলোকে সমানে সমানে ঘূৰা ফুৰাটো আজি গুৰুত্ব দিয়া দেখা যাব আজৰি সময়ত তেওঁলোকে মন পচন্দৰো আজি কাম কাম বনবোৰ কৰিব পাৰিব গতিকে বৰ বিশেষ আজি দিনটো আপোনাৰ বাবে অশুভ নহয় সকলো দিশত সকলো ক্ষেত্ৰত আপুনি শুভ ফল লাভ কৰিব অকণমান অৱশ্যে ভাগৰ যেন অনুভৱ হ'ব পাৰে কিন্তু এই ৰাখি ব্যক্তিসকলৰ বিদ্যাৰ্থীসকলৰ আজি পিতৃ মাতৃৰ উপদেশ লাভ কৰিব পাৰে পিতৃ মাতৃৰ হয়তো অকণমান আজি আপোনাক কিছু নিজৰ নিজৰ নিয়ন্ত্ৰণত ৰাখিব বিচাৰিব পাৰে বাকী সকলো দিশত দিনটো শুভ আৰু মংগলময়ভাৱেই পাৰ হ'ব শুভ সংখ্যা থাকিব আজিৰ বাবে হাত আৰু শুভ ৰং হ'ব ঘিউবৰণীয়া মকৰ ৰাশি মকৰ ৰাশি ব্যক্তিসকলৰ আজি পাৰদৰ্শিতা বৃদ্ধি পাব লগতে কৰ্ম দক্ষতা বৃদ্ধিৰো আজি প্ৰবল সম্ভাৱনা দেখা পোৱা গৈছে কিন্তু আপোনাৰ যদি বেমাৰ আজাৰ চলি আছে সেই বেমাৰ আজাৰৰ বিষয়ে বিষয়ে আৰু অকণমান চিন্তা কৰি নাথাকিব চিন্তা কৰিলেহে আপোনাৰ স্বাস্থ্য দুৰ্বল হ'ব পাৰে যদি চিন্তা নকৰে আপোনাৰ স্বাস্থ্যত আজি সবলতা আহিব এই ৰাখি ব্যক্তিসকলে আজি পিতৃ মাতৃক কোনোবা ক্ষেত্ৰত সহায় হয়তো কৰিব বিচাৰিব পাৰে পিতৃ মাতৃও আপোনাক কোনোবা ক্ষেত্ৰত সহায় কৰিব গতিকে পৰস্পৰ আজি সহায় সহযোগিতাৰ যোগ দেখা পোৱা গৈছে আজিৰে সেই ব্যক্তিসকলৰ অৱশ্যে খঙৰ মাত্ৰা অকণমান বাঢ়িব পাৰে গতিকে যিমান পাৰে নিজক নিয়ন্ত্ৰণ কৰি ৰখাটো ভাল হ'ব আজি আপুনি কৰা কষ্টৰ আজি ফলাফলবোৰ নিশ্চয় লাভ কৰিব আজিৰ দিনটোত যদি কষ্ট কৰি কিবা কাম কৰে সেই ফলাফল আপুনি দিনটোৰ ভিতৰতে নিশ্চয় লাভ কৰিব কিন্তু প্ৰেম সম্বন্ধৰ ফালৰ পৰা হয়তো আপুনি মনৰ কথা খুলি কোৱাত অকণমান অসুবিধা অনুভৱ কৰিব পাৰে হয়তো খুলি ক'বলৈ আপুনি আজি ইচ্ছা নকৰিব পাৰে কিন্তু প্ৰেমত খং ৰাগৰ পৰিমাণো অকণমান বাঢ়িব পাৰে গতিকে কিছু গুৰুত্ব ৰাখিব ছাত্ৰ ছাত্ৰীসকলে পঢ়া শুনাৰ পৰা অকণমান আঁতৰি কিছু বন্ধুৰ সৈতে দিনটোৰ বেছি সময় পাৰ কৰাৰ বাবে হয়তো পঢ়াৰ পৰা দূৰত্ব অকণমান বাঢ়িব পাৰে লগতে ইৰাশী ব্যক্তিসকল আজি অকণমান অনুশাসনত থকা দেখা যাব হয়তো ঘৰৰ কোনোবা ব্যক্তিয়ে হওক নতুবা কৰ্মক্ষেত্ৰত অন্য ব্যক্তিয়ে আপোনাক অকণমান অনুশাসনত ৰাখিব বিচাৰিব পাৰে বাকী সকলো দিশত শুভ হৈ পৰিব শুভ সংখ্যা থাকিব আজিৰ বাবে সাত আৰু শুভ ৰং হ'ব ধোৱা বৰণীয়া কুম্ভৰাশি কুম্ভৰাশি ব্যক্তিসকলে আজি নতুন কাপোৰ কানি নতুন বস্ত্ৰ হয়তো লাভ কৰিব পাৰে লগতে এই ৰাখি ব্যক্তিসকলে আজি নতুন নতুন কথা জনাৰ আৰু শিকাৰ প্ৰতি কিছু আগ্ৰহী হৈ পৰা দেখা যাব নতুন কথা কিছু শিকিব পাৰিব আজি অতি সহজতে আপোনাৰ কাম বনবোৰ হৈ পৰিব গতিকে বিগত দিনত যদি কিবা কামবোৰ ফাঁচি আছিল সেই ফাঁচি থকা কামবোৰো আজি সুকলমে হৈ পৰিব খৰচৰ মাত্ৰা অকণমান বাঢ়িব পাৰে গতিকে খৰচ হয়তো য'তে ত'তে আপোনাৰ হ'ব পাৰে এই ৰাখি ব্যক্তিসকলৰ আজি কোনোবা শিশুৱেও হয়তো আপোনাক কিবা কথা শিকাব পাৰে গতিকে শিশুৰ পৰাও কিবা আপুনি উপলব্ধি লাভ কৰিব আজি কাজিয়া পেচালৰ পৰা অকণমান দূৰত থকাটোৱে ভাল হ'ব কিন্তু এই ৰাখি ব্যক্তিসকলৰ আজি মোবাইল টিভি বিশেষকৈ মোবাইলত অকণমান বেছিকৈ সময় পাৰ কৰা দেখা যাব যাৰ বাবে কৰিবলগীয়া কিবা কাম নতুবা আপোনাৰ প্ৰয়োজনীয় সময় অবাবত ব্যয় হ'ব পাৰে কিন্তু এই ৰাখি ব্যক্তিসকলে আজি আনক কথাবোৰ শিকাই শিকাব বুজাব বিচৰা দেখা যাব আজি কথা বতৰা অকণমান বেছিকৈ কোৱা দেখা যাব কিন্তু অন্য সকলো দিশত তেওঁলোকৰ দিনটো শুভভাৱেই পাৰ হ'ব বিশেষকৈ বিদ্যাৰ্থীসকলৰ আজি পঢ়াত হয়তো কিবা ভাল খবৰ লাভ কৰিব পাৰে বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব চাৰি আৰু শুভ ৰং হ'ব বগা শেষত মীনৰাশি লৈছোঁ মীনৰাশি ব্যক্তিসকলৰ আজি ৰোগ ব্যাধিসমূহ উপশম হ'ব গতিকে যদি বিগত দিনত স্বাস্থ্য দুৰ্বল হৈ আছে আজি স্বাস্থ্যত উন্নতি হ'ব আত্মবিশ্বাসৰ আজি বৃদ্ধিৰো প্ৰবল সম্ভাৱনা দেখা পোৱা গৈছে আজি আপোনাৰ হাতৰ পৰা অতি সহজতে ধন খৰচ হ'ব পাৰে গতিকে খৰচৰ মাত্ৰাও অকণমান বৰ্ষা দেখা যাব সন্ধিয়াৰ সময়ত কোনোবা প্ৰিয় বন্ধুক আপুনি হয়তো লগ পাব পাৰে নতুবা কোনোবা ব্যক্তিৰ সৈতে সন্ধিয়াৰ সময়ত আপুনি সময় পাৰ কৰা বিশেষকৈ ক'ৰবাত ফুৰিব যোৱাৰো হয়তো ইচ্ছা কৰিব পাৰে ৰাখি ব্যক্তিসকল আজি খুব জেদি স্বভাৱৰ হৈ পৰা দেখা যাব গতিকে ক'তো এওঁলোকে হাৰ মানিব নিবিচাৰে গতিকে সকলো ক্ষেত্ৰত জেদি হৈ পৰা দেখা যাব কিন্তু যিকোনো কাম এওঁলোকে খুব সোনকালে কৰিব বিচৰা দেখা যাব অকণমান খৰতকীয়াকৈ কাম বনবোৰ কৰাত এওঁলোক আজি অকণমান এক্টিভ হৈ থকা দেখা যাব আজি নিজৰ বিষয়েহে অকণমান বেছি চিন্তা কৰা দেখা যাব আনৰ বিষয়ে হয়তো সিমান নাভাবিবও পাৰে আজি পিতৃৰ কিবা উপদেশ হয়তো আপুনি লাভ কৰিব পাৰে পিতৃৰ পৰা কিবা হয়তো উপহাৰো লাভ কৰিব পাৰে বাকী বিদ্যাৰ্থীসকলৰ আজি পঢ়াত অকণমান হয়তো গুৰুত্ব কম দিয়ে এওঁলোকে মনোৰঞ্জনত গুৰুত্ব বেছি দিব পাৰে গতিকে পঢ়াৰ পৰা অকণমান গুৰুত্ব বৃদ্ধি পাব বাকী সকলো দিশত দিনটো শুভ আৰু মংগলময়ভাৱেই পাৰ হ'ব আজি দিনটোৰ বাবে শুভ সংখ্যা থাকিব দুই আৰু শুভ ৰং হ'ব ৰঙা ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হৈ পৰক তাৰে কামনাৰে ভিডিঅ'টো আজিৰ বাবে ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ